গুড মর্নিং এন্ড ওয়েলকাম ব্যাক টু আফ্রিকান ভালুক। তো আজি আমি কত যাম দেখা থাম্বনেল চাই গমে পাইছে কিজানি থাম্বনেল চাই গমে পাইছি কারণ আজি বেতালে আইফোন কিনিব আইফোন মানে এটা কিনি বহুত দিন হেঁপা এটা আছিল সো হেঁপাটো আজি পূরণ করবে ট্রাই করিম কিনিম বুলি নকও দাম চাম বেশি দেখুন কিন্তু হে অঁ আৰু এটা কথা কওঁ কওক তাৰে আগতে মোৰ গাড়ীখন ভাল কৰিলোঁ আচ্ছা মানে নিপুৰ গাড়ীখন পাইছোঁ মান পৰি আছে মুম্বাইৰ পৰা তাৰপিছত মানে কি ক্লেইমডাল চিঙি আছে সি কাৰণে নিলৈ তো ইয়াৰ গাড়ীখন ফাৰ্ষ্ট মোবিল চেঞ্জ কৰোঁ তাৰপৰা ক্লেইমডাল ঠিক কৰোঁ ঠিক নকৰোঁ আমি ঠিক কৰিবি আমি গুচি যাওঁ ঠিক ডাইৰেক্ট এটা কাম কৰোঁ আগে গাড়ীখন ঠিক কৰিবি আমি গুচি যাওঁ ঠিক আছে তো এটা বস্তু দেখি আছোঁ আহক তো নিপু তোমাৰ একে হাউচ ৱাইফৰ লগতে ফাৰ্মাৰো তো এই জিকা লাগছি জিকা লাগিছে আৰু আপোনাৰ ইভাগে আৰু ৰঙালাও লাগছি ৰঙালাও নাই নেকি এইটো কালালাও তো গাড়িখানে লক গাড়িখানে ঠিকই আছে সব কি বে আছিল নো হেৰি কৰিব পাৰি ক্লেম দি আলাও ৰুচি ডাঙৰ আছে মোবিল নে মোবিল নে বাকী সব ওকে আছে চাবি আই চাবি আই আহ ইমেন গাড়ি উলো না মাকৰ জল বান্ধি গৈছে এ সব কেনে মাত সব মোবিল এক টুকু নাই দিম স্টার্ট কৰক আগে ব্যায়াম ব্লক যাব ব্লক যাব বল বল তো গাইস মানে মোৰ গাড়ীখন মোবাইলটো আমি পুৰি চেঞ্জ কৰিছোঁ সেইকাৰণে মই এটা কলটো চেঞ্জ কৰিলোঁ একে লাগে নহ'লে গাড়ীখন বেয়া বেয়া হৈ গ'লে পিছত ৰাইজৰ দৰ প্ৰব্লেম হ'ব মোৰ খান আজি মোবাইল চোন চেঞ্জ কৰিছোঁ আৰু অৰিজিনেল পেকটো লগাই দিছোঁ কিন্তু এই লাইটৰ কথা মই এতিয়ালৈকে পোৱা নাই মানে মই ডিলাৰক যোৱা নাই বেলেগ বেলেগ যোৱা নাপায় বোলো একো লাইটৰ কথা লগ পাব লাগিব বাকী চব ঠিকেই আছে বোলো দোৱা হৈ যায় থাকোঁ তো গাইজ গুৱাহাটী যাওঁ কথা আমি নলবাৰী যাই আছোঁ কাৰণ নলবাৰীত আমাৰ দুটা পাৰ্চেল আছে তো পাৰ্চেলটো আমি ফাৰ্ষ্ট ৰিচিভ কৰিলোঁ ৰিচিভ কৰি কিনে আগে ঘৰক লৈকে আহোঁ পাৰ্চেল কেইটা মানে ঘৰক লৈকে দিব আছিল কিন্তু ঘূৰি আছিল কোন ধৰা নাই সেইকাৰণে পাৰ্চেলকেইটা আকৌ নলবাৰীকে লৈ গ'ল নলবাৰীৰ ৰিচিভ কৰোঁ মোৰ নবীন ভাই ফোন কৰি থৈ আছে তো আমি যেতিয়ালৈ যেতিয়া ইচ্ছে আমি ধুনীয়াকৈ কাম কৰোঁ দেখা ঘৰক লৈকে যাই গা চা ধুই ভাত চাত খাই দুপৰীয়াকৈ ওলাই যাওঁ ঠিক আছে তো এতিয়া পাৰ্চেলকেইটা লওক ঐ ইমান টকা ক'ত পালা আইফোন কিনে টপ চিক্ৰেট দেৰিকৈ কৈ আছে তো গাইজ আমি নলবাৰী পৰা আহি আছিলোঁ আৰু আহি থাকোঁতে আহিছি লগ পালোঁ আমাৰ পুৰণা সখী কি খবৰ ভাল আমাৰ লগত আৰু ভিডিঅ' চিডিঅ' এটা কৰিব লাগিছিল হা নেক্সট ভিডিঅ'টো কৰিম নেকি একেলগে আগতে মই মন কৰিছো যে মোৰ চুলি বহুত সৰি আছে আৰু ইয়াৰ কাৰণটো বিচাৰি বিচাৰি মই ভাগৰি পৰি পৰিছো এইটো হয়তো জলবায়ু পৰিৱৰ্তন নহলে পলিউচন খোৱা খাদ্য টেনচন নহলে পানীৰ পৰিৱৰ্তনৰ কাৰণে হ'ব পাৰে কাৰণ আপোনালোকে জানে আমি বহুত ঘূৰা ফুৰা কৰি থাকো আৰু বহুত ট্ৰিপতো গৈছো সেইবাবে মই আপোনালোকৰ এটা প্ৰডাক্ট শ্বেয়াৰ কৰিব ওলাইছো যিটো প্ৰডাক্ট মই চুলি সৰা প্ৰব্লেমটোৰ কাৰণে ব্যৱহাৰ কৰি আছো যাৰ নামটো হৈছে অজিভা হেয়াৰ ভিটামিন এইটো এটা কম্বিনেশ্যন হয় বায়'টিন ডি এছ টি ব্লকাৰ আৰু অমেগা থ্ৰীৰ আৰু এইকেইটা বেষ্ট ইনগ্ৰিডিয়েণ্টছ হয় আপোনাৰ চুলি বঢ়োৱা আৰু নাৰিছ কৰাত সহায় কৰে আৰু মোষ্ট ইম্পৰ্টেণ্টলি ই হেয়াৰ ফল কণ্ট্ৰল কৰে আৰু মই প্ৰায় এমাহ ধৰি এইটো প্ৰডাক্ট ব্যৱহাৰ কৰি আছো মোৰ ই চুলি প্ৰব্লেমবোৰ একেবাৰে নোহোৱা কৰি দিছে আৰু মোৰ হেয়াৰ গ্ৰোথ হোৱাত বহুত সহায় কৰিছে যেতিয়াৰ পৰা মই এই অজিভাৰ প্ৰডাক্টটো ব্যৱহাৰ কৰি আছো ই আপোনাৰ মূৰটো হাইড্ৰেট কৰি ৰাখে যাৰ ফলত আপোনাৰ হেয়াৰ ফল আৰু হেয়াৰ ডেমেজ নহয় তো এইটো কেনেকে ব্যৱহাৰ কৰে মই আপোনালোকক কৈ দিছো আপোনালোকে দিনটো দুটাকৈ কেপচুল ল'ব পাৰে আৰু বেষ্ট টাইমটো হৈছে দুপৰীয়া আৰু ৰাতি ভাত খায় তো এই প্ৰডাক্টটোৰ লিংকটো আমাৰ ডিছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে গৈ কিনে চেক কৰিব পাৰে থেংক ইউ তো গাইজ আমি ভাত চাত খাই একদম ৰেডি হৈ ললো কাৰণ এতিয়া আমি যাম বেতালদাৰ আইফোন কিনিব নবীন ভাইৰ দোকানত এটা কথা সোধো আপুনি পইচা ক'ত পাব লাগে পইচাটো মানে গাইজ মোৰ এটা প্লেন আছিল 21 মে পইচা দিব 21 মে পইচা যায় পাণ বজাৰতে তো গাইজ এতিয়া টাইম হৈছে প্ৰায় আঢ়ৈটা তিনিটা বাজে আৰু এতিয়া কেনে গোধা ৰ'দ দিছে আমাৰো জ টাইম তো গাইজ আমি যাই লওঁ কাৰণ এই ৰ'দে ৰ'দে ইমান ৰখি ৰখি ব্লগ নপাওঁ আৰু দুটা হেলমেট ল'ব লাগিব আৰু হেলমেটটো ল'ব লাগিব আমাৰ হেলমেট নাই গাইজ হেলমেট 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 ল'ব লাগিব কতি ঘূৰাব নালি যাক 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 ব্লক আৰু ব্লকৰ কাষে কাষে আমাৰ ৰাস্তাটো একদল গছ পাইছিল চৰকাৰে কি কৰিছে ইয়াতে ধুনীয়াকৈ বেনা দি দি আপোনালোকে দেখাই পাইছে
সবুতে আহিলে চোর খালি চোর কৰা নাই খুব কম প্রাইসত আর মোর আগে যেহেতু আমি ভিডিও করছিল বহুত মানুষ আছে আর কাস্টমার খানি এনেকুৱা রিভিউ দিছে যে ধুনিয়া মোবাইল তো একবার আপনি একবার এড্রেস তো আর ভালকা কই দাও এড্রেস তো আপনার এই বকিষ্ট চারিআলি আপনাদের যদি জালুকবাড়ি সাইডের পর আহে তেতিয়া হলে বকিষ্ট চারিআলি পর রাইট সাইডে ঘুরিয়ে রাইট সাইডে পাবো যদি খানাপাড়া সাইডের পর আহে তেতিয়া হলে লেফট সাইডে ঘুরিয়ে রাইট সাইডে পাবো বুস্টার মারা আছে দাদা বুস্টার মারা আছে তথাপিও ফোন নাম্বার তো আমি ডেসক্রিপশনে দিই ফোন নাম্বার তো ডেসক্রিপশনে থাকিবই আর কন্টাক্ট নাম্বার তো থাকিবই এনি টাইম রিসিভ করিব টাইম থাকিব টাইম টেবিল এটা থাকে আমার রাতিপুয়া 10টার পর রাতি 8টা লগে আমি ফোন রিসিভ করব তো মোর এত ভাল লাগছে গাইস 12 কেনে তো গাইজ মোর বাইক খান ঠিক হয়ে গেল মোবিল তো ডাউন দিছি আর চেন টেন টানি দিছি কিন্তু এই বস্তু কি করতে যাকসন এতো এতে এটা ইতল আর আজির স্পেশাল এটা গাইজ কথা এটা কই দাও গুয়াহাটির পা ব্লক কেন আপনালো আপনার যেহেতু গরম দিছি আজি আর মালিক যেহেতু যাম তাতে ব্লক করবে একদম ইচ্ছা না গেল কারণ আমার সাশ্রী কেন বাইক লো গেছিল এই গাল কালার চাক গাইজ এই হোয়াইট কালার এই গ্রে কালার এই হোয়াইট এই কালার চাক এটা কালার দেখা আছে কিন্তু মানুষ কালার নেই আপনি বসে তো
জমনি হল মানে এটা চলি মানে ওয়াকিং কৰি আছে মানে ৰানিং ৰানিং এর লগত চলি ৰাতুল বুলি তো সি দাউৰি আছে মানে এক্সাৰচাইজৰ কাৰণে দাউৰি আছে ৰাতুল আছা ভাল লাগে লাইক কমেন্ট শেয়ার কৰি দিব আৰু কোনো নতুন কেছ আছে সাবস্ক্রাইব কৰি থৈ দিব আৰু সংকানকলে বৰ্ডিয়ে ফ্লগ আহি আছে আৰু বৰ্তমান একদম কাম নাই একদম ফ্ৰী অতি সংকাৰ ওলাক কি যদি ভিডিও দিব চেষ্টা কৰো নতুন প্ৰজেক্ট আমি এটা ভিডিও এটা বনাম তো বাই বাই ধন্যবাদ জয় অসম বাই বাই Please stop.